31 মার্চত রাজ্যসভাৰ নিৰ্বাচন পবিত্ৰ মাৰ্ঘেৰিটা বিজয় নিশ্চিত কি হ'ব ৰিপুন বৰাৰ দ্বিতীয় আসনৰ বাবে কি অংক মিত্ৰজোঁটৰ 31 মার্চত অনুষ্ঠিত হ'ব রাজ্যসভাৰ নিৰ্বাচন 21 মার্চত মনোনয়ন দাখিলৰ অন্তিম দিন দুখন আসনৰ বাবে হ'বলগীয়া নিৰ্বাচনৰ প্ৰথমখন আসনত বিজেপি মিত্ৰজোঁটৰ বিজয় নিশ্চিত পবিত্ৰ মাৰ্ঘেৰিটা হ'ব অসমৰ নতুন সাংসদ কিন্তু দ্বিতীয়জন বিজয়ী সাংসদ হ'ব কোন কংগ্ৰেছৰ বৰা নে ইউপিপিএলৰ ৰণগৌড়া নাৰজাৰী ইয়াকে লৈ তীব্ৰ উৎকণ্ঠা ৰাজ্যৰ ৰাজনীতিত বিজয় দাবী উভয় শিবিৰৰ উল্লেখযোগ্য যে 126জনীয়া বিধানসভাৰ একোগৰাকী প্ৰাৰ্থী বিজয়ী হ'বলৈ গৃহীত ভোট লাগিব 42টা বিজেপি মিত্ৰজোঁটৰ হাতত আছে বিজেপি 63 অগপ 9 ইউপিপিএল 7 আৰু বিপিএফ 43 মুঠ 82 প্ৰথমখন আসনত পবিত্ৰ মাৰ্ঘেৰিটাক বিজয়ী কৰাবলৈ খৰচ হ'ব 42টা ভোট তেনে ক্ষেত্ৰত বিজেপি মিত্ৰজোঁটৰ হাতত দ্বিতীয়খন আসনৰ বাবে থাকিব 82-42-40 দ্বিতীয়খন আসনৰ বাবে লাগিব কমেও 2টা বিৰোধী ভোট পিছে ক'ত পাব বিজেপি মিত্ৰজোঁটে 2টা ভোট উল্লেখযোগ্য যে দলত আনুষ্ঠানিকভাৱে যোগদান কৰা নাই যদিও ৰহাৰ বিধায়ক শশীকান্ত দাস বিজেপি শিবিৰত যোগ দিছে অৰ্থাৎ শশীকান্ত দাসে বিজেপি প্ৰাৰ্থীক ভোট দিলে বিজেপিৰ দ্বিতীয় প্ৰাৰ্থীগৰাকীৰ ভোটৰ সংখ্যা হ'ব 40+1=41 অৰ্থাৎ বিজয়ী হ'বলৈ বিজেপি প্ৰাৰ্থীগৰাকীক যিকোনো এটা বিৰোধী ভোট লাগিবই অন্যথা পৰাজয় নিশ্চিত ইফালে আশা এৰি দিয়া নাই বিৰোধীয়েও দ্বিতীয়খন আসনৰ বাবে বিৰোধীৰ হাতত আছে কংগ্ৰেছ 27 AIUDF 15 CPI 1 ৰাইজৰ দল 1 মুঠ 44 কিন্তু বিজয়ী হ'বলৈ লাগে 42টা ভোটহে যদিহে শশীকান্ত দাসে বিজেপিক ভোট দিয়ে তেন্তে ৰিপুন বৰাৰ ভোট থাকিব 44-1-43 অৰ্থাৎ তাৰ পিছতো বিজয় সহজ ৰিপুন বৰাৰ কিন্তু বিৰোধীয়ে ঐক্যভাৱে থাকিব পাৰিবনে যদিহে বিজেপি মিত্ৰজোঁটে আৰু এটা বিৰোধী ভোট লাভ কৰে তেন্তে দুই শিবিৰৰ ভোট হ'ব 42-42 অৰ্থাৎ সমান সমান ভোট হ'লে দ্বিতীয় পচন্দৰ ভোটৰ ভিত্তিত দ্বিতীয়খন আসনো লাভ কৰিব বিজেপি মিত্ৰজোঁটে মুঠতে বিজেপিয়ে দ্বিতীয়খন আসন লাভ কৰিবলৈ হ'লে হয় বিৰোধীৰ একৰ পৰা দুই বিধায়কৰ ভোট লাভ কৰিব লাগিব বা বিৰোধী বিধায়ক অনুপস্থিত থাকিব লাগিব বা ভোট কেনচেল হ'ব লাগিব মুঠতে দ্বিতীয়খন আসন লাভ কৰিবলৈ বিজেপি মিত্ৰজোঁটে বিৰোধী বিধায়কক হাইজেক কৰিব লাগিব সেয়া নিশ্চিত পিছে কোন বিধায়কে বিজেপিৰ চক্ৰব্যূহত ভৰি দিয়ে সেয়া নিশ্চিত হ'ব পৰৱৰ্তী 24 ঘণ্টাৰ পিছতহে ৰমেন কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ